চীন দেশৰ বনা তীব্ৰগতিত বিয়পিব ধৰা এবিধ মাৰাত্মক ভাইৰাছ হৈছে কৰোণা ভাইৰাছ। কৰোণা বুলি ক'লে এবিধ বিয়েৰৰ ব্ৰেণ্ড আৰু সূৰ্যৰ প্লাজমাৰ কথাহে প্ৰথমতে বুজা গৈছিল, কিন্তু বৰ্তমান এই ভাইৰাছৰ ৰূপত গোটেই পৃথিৱীত বিয়পিব ধৰিছে। 2019 চনৰ লাষ্ট মাহত চীনৰ বুহাং চহৰৰ এখন মাছ মাংসৰ বজাৰৰ পৰা এবিধ ভাইৰাছৰ উৎপত্তি হৈছে। তাত বেচা জংঘলী জীৱ জন্তুৰ মাছ মাংস খোৱা মানুহৰ শৰীৰত এই ভাইৰাছবিধ প্ৰৱেশ কৰিছে। প্ৰথমে এইটো সাপৰ পৰা সংক্ৰমিত হোৱা বুলি সন্দেহ কৰা হৈছিল, আৰু চাইনা গভৰ্ণমেণ্ট মেডিকেল এডভাইজাৰ জন নানচানে নিগনিৰ পৰা এইটো ভাইৰাছ মানুহৰ দেহলৈ অহা বুলি কৈছিল। তাৰপিছত চীনৰ কিছুমান বিজ্ঞানীয়ে ভালদৰে পৰ্যবেক্ষণ কৰি পালে যে বাদুলিৰ পৰা সাপলৈ আৰু সাপৰ পৰা মানুহলৈ এই কৰোণা ভাইৰাছটো বিয়পি আহিছিল। চীনৰ বুহান চহৰৰ এবিধ প্ৰিয় খাদ্য হ'ল বেটচুপ, অৰ্থাৎ বাদুলিৰ পৰা বনোৱা চুপ। WHO অৰ্থাৎ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা আগতে কোৱা হৈছিল যে এই কৰোণা ভাইৰাছবিধ জীৱ জন্তুৰ পৰা বিয়পে। যিহেতু চীনত সাপ খোৱা মানুহ আছে, সেয়ে সিহঁতৰ পৰা এই কৰোণা ভাইৰাছবিধ বিয়পে বুলি সন্দেহ কৰা হৈছিল। মাছ মাংসৰ বজাৰ, সাপ, বাদুলি আদিৰ পৰা এইবিধ ভাইৰাছ মানুহৰ তাতো বিয়পে। পিছত ভালদৰে ৰিচাৰ্চ কৰাৰ পিছত এইটো ধৰাত পৰিল যে ই এবিধ সংক্ৰামক ভাইৰাছ। এমাহৰ ভিতৰতে এই কৰোণা ভাইৰাছবিধে 2000তকৈও বেছি মানুহক আক্ৰান্ত কৰিছে আৰু তাৰে প্ৰায় 80 জনৰো অধিক মানুহৰ মৃত্যু হৈছে। চাইনাৰ বাহিৰেও এই ভাইৰাছবিধে USA, ছিংগাপুৰ, নেপাল, অষ্ট্ৰেলিয়া, জাপান, থাইলেণ্ড, ফ্ৰান্স, কোৰিয়া আদি দেশতো বিয়পিব ধৰিছে, যাৰ ফলত ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে এইবিধ ভাইৰাছৰ ওপৰত এলাৰ্ট জাৰি কৰি দিছে। চিন্তনীয় কথাটো হ'ল যে এই কৰোণা ভাইৰাছবিধৰ প্ৰতিষেধক এতিয়ালৈকে উলিয়াব পৰা নাই। এই কৰোণা ভাইৰাছত আক্ৰান্ত হোৱাৰ লক্ষণসমূহ হ'ল জ্বৰ, কাহ বা নাকেৰে পানী ওলোৱা বা উশাহ লোৱাত কষ্ট হোৱা। এই ভাইৰাছবিধ মুখেৰে প্ৰৱেশ কৰি হাওঁফাওঁত আক্ৰমণ কৰে আৰু হাওঁফাওঁক বিকল কৰি দিয়ে। এই ভাইৰাছবিধৰ পৰা নিমুনিয়াও হয়। প্ৰতিষেধক নথকাৰ বাবে এই ভাইৰাছবিধৰ দ্বাৰা আক্ৰান্ত হ'লে মানুহে মৃত্যুমুখতো পৰিব পাৰে। কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱা ব্যক্তিৰ লগত হাত মিলালে বা আক্ৰান্ত ব্যক্তিয়ে কাহিলে বা হাঁচিয়ালে তাৰ পৰা এই ভাইৰাছবিধ আপোনাৰ দেহতো প্ৰৱেশ কৰিব পাৰে। ভাৰতত বৰ্তমান এই ভাইৰাছবিধৰ পৰা কোনেও আক্ৰান্ত হোৱা নাই, কিন্তু চীন বা অন্য দেশৰ পৰা অহা লোকৰ ওপৰত চৰকাৰে বৰ্তমান চকু ৰাখিছে। এয়াৰপৰ্টসমূহতো এলাৰ্ট জাৰি কৰি দিয়া হৈছে। চীনৰ টুৰিষ্ট প্লেচসমূহ চাইনা গভৰ্ণমেণ্টে বৰ্তমান বন্ধ কৰি থৈ দিছে। চীনৰ বুহান চহৰৰ লোকসকলকো চহৰৰ বাহিৰত ওলাবলৈ দিয়া হোৱা নাই আৰু অন্য দেশ বা চহৰৰ মানুহকো বুহান চহৰত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা এই ভাইৰাছবিধৰ পৰা দূৰত ৰাখিবৰ বাবে কিছুমান উপায় দিয়া হৈছে। হাতসমূহ বাৰে বাৰে পৰিষ্কাৰকৈ ধুই থাকিবলৈ কোৱা হৈছে। মাছ মাংস খালে ভালকৈ সিদ্ধ কৰি খাব দিছে যাতে ভিতৰত অলপো কেঁচা নাথাকে। মুখত মাস্ক পৰিধান কৰিবলৈ কোৱা হৈছে। কাহিলে বা হাঁচিয়ালে ৰুমাল ব্যৱহাৰ কৰিবলৈ দিয়া হৈছে। জ্বৰ, চৰ্দি, কাহ আদি লক্ষণসমূহে দেখা দিলে ততাতৈয়াকৈ চিকিৎসকৰ পৰামৰ্শ ল'ব দিছে। ইণ্ডিয়ান গভৰ্ণমেণ্টৰ ফালৰ পৰা চীন দেশলৈ নাযাবলৈ পৰামৰ্শ দিয়া হৈছে। এই কৰোণা ভাইৰাছবিধ বিয়পা বন্ধ কৰিবলৈ চীন দেশৰ লগতে আন আন দেশসমূহে একেলগে মিলি সহযোগিতাৰে কাম কৰিছে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেল আইকনটো দবাই অলত ক্লিক কৰি দিব, তেতিয়া আপুনি নতুন নতুন ন'টিফিকেশ্যনবোৰ পাই থাকিব।